এজনৰ পৰা লৈছিল 15,000 টকাৰ উৎকোচ। গাড়ীৰ গতিবেগ নিৰ্ধাৰণক লৈ ৰাজ্যৰ কেবিনেটৰ সিদ্ধান্ত। চাৰিলেনযুক্ত পথত প্ৰতি ঘণ্টাত গতিবেগ 100 কিলোমিটাৰ, লোক নিৰ্মাণ বিভাগৰ পথত 70 কিলোমিটাৰ আৰু পৌৰসভাৰ এলেকাত 60 কিলোমিটাৰ গতিবেগ নিৰ্ধাৰণ কেবিনেটৰ। উত্তৰ গুৱাহাটীৰ গৰিপুৰ আৰক্ষী থানাৰ সন্মুখতে জলিল চুপাৰি ভৰ্তি ট্ৰাক ৰহস্যজনকভাৱে জলিল 77 টন চুপাৰি ভৰ্তি দুখনকৈ ট্ৰাক বুধবাৰে চকী গেটৰ বিনোদ জৈনৰ গুদামৰ পৰা জব্দ হৈছিল 77 টন চুপাৰি। আৰক্ষীৰ প্ৰতি সন্দেহৰ আঙুলি স্থানীয় লোকৰ। মিজোৰামত অসমৰ টেংকাৰ চালক আৰু হেণ্ডিমেনৰ মৃত্যুক কেন্দ্ৰ কৰি অসম মিজোৰাম সীমান্তত উত্তেজনা। নিশা মন্ত্ৰী পীয়ুষ হাজৰিকা ঘটনাস্থলীত উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। পৰিয়ালৰ লগতে প্ৰতিবাদী জনতাক সৈমান কৰাবলৈ সক্ষম।